সকলকেইটা কবি সন্মিলনৰ প্ৰথম দ্বিবাৰ্ষিক অধিৱেশনখনি আজি সফলভাৱে সামৰণি কৰিল। পশ্চিম জলবায়ু অঞ্চলৰ গামাৰিমুৰিৰ ধৰ্মপুৰ জ্ঞানদায়নী হাইস্কুলত আমি বিভিন্ন ৰাতিপুৱাৰে পৰা বিভিন্ন কাৰ্যসূচী সম্পন্ন কৰিছোঁ আৰু অন্তিম অৱস্থাত দুপৰীয়াৰে পৰা বিয়লি এতিয়া এই মুহূৰ্তলৈকে আমি ঐতিহাসিক কালগুৰু আশ্ৰমত এটি কবিতা পাঠৰ অনুষ্ঠান সম্পন্ন হৈ গ'ল আৰু সকলোৰে সহযোগিতাৰে সফলভাৱে সামৰণি কৰে। গতিকে এই অনুষ্ঠানটোত যিসকল আমাৰ বা বিভাগীয় সদস্য বিচাৰ সহায় সহযোগিতা আগবঢ়ালে সকলোকে আমি কৃতজ্ঞতা জনাইছোঁ।